এই কারণে বেশিকে ভাল লাগে যে আমি নিজে আতেও এই উটা তৈয়ার করি পেলে আনক পিন্ধাব পারিছো বা আনক উপহার হিসাবেও কেতিয়াবা দিব পারো এবো করু ভাল লাগিছে আর ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু অসমবাহী ৰাইজক খোলক জনাইছোঁ লগতে মোৰ আজি তাঁত বিহু তাঁত বিহুৰ কাৰণে ইমানেই ভাল লাগিছে যে আজি অসম লাইভ টুৱেণ্টি ফ'ৰ মানুহে আজি আহি মোৰ ঘৰত উপস্থিত হৈছেহি আৰু আজিও মই তাঁত বাতি কৰি আছোঁ সেইটোৱে মনটো ভাল লাগিছে আৰু বিশেষকৈ মই যে আজি তাঁত বাতি কৰিছোঁ আৰু বতৰ ইমানেই বেয়া তাৰমানে বিহুৰ আগতে সেইটো কৰিব লগা আছিলে বিহুৰ আগত কৰিব নোৱাৰি কাৰণে আজি কৰিছোঁগৈ আজি অলপ ৰদ দিছে আৰু মনটো ভাল লাগিছে তাৰমানে আৰু আজি এটা বিশেষ দিন আৰু শুইবাৰকৰ কাৰণেতো বহুত আনন্দিত দিন আজি চবেই তাৰমানে এনেকুৱা কামত লাগি এজনক পিন্ধোৱাব পৰাটো বা ইজনে আনজনক গামোচা বা যিকোনো উপহাৰ দিব পৰাবিলাকক আৰু সেইকেইটা দিনৰ কাৰণে চবেই এবছৰ অপেক্ষা কৰিব লগা হয়গৈ আৰু অসমবাসী ৰাইজকো মই ধন্যবাদ দিছোঁ যে আৰু এটা কথা মই তাৰমানে বিশেষভাৱে এগৰাকী সক্ষম ছোৱালী মই সকলো কামত কৰিব পৰা নাযায় যি কাম কৰি পেলাই মই এতিয়া ছাকচেছ হৈছোঁ তাৰমানে নিজকে মই ছাকচেছ হ'ব পাৰিছোঁ বুলি ভাবিছোঁ এই কামটোৱেই হ'ল মোৰ এতিয়া তাঁতশালত লাগি নিজকে নিজে স্বাৱলম্বী কৰিছোঁ বুলি ভাবিছোঁ তাৰমানে আৰু যিসকলে মোৰ লগত লাগি আছে সেইকেইটাকো বিহুৰ সুলগ জনাইছোঁ আৰু অসমবাসী মানুহৰ যিসকলে মোৰ কাপোৰ তাৰমানে গামোচা বা যিয়েই নহওক লাগে আৰু যিকেইটা চাদৰ মেখেলা আমি বওঁ সেইবোৰ যিসকলে পিন্ধিছে তাৰমানে আজি বা যিদিনাই নিপিন্ধক লাগে মোৰ চকুৰ আগত পৰিলে মোৰ ইমানেই ভাল লাগে তাৰমানে মোৰ নিজে ইয়াতে কৰা কাম আনে পিন্ধিছে সেইটোৰ ওপৰতো মই কেতিয়াবা গৌৰৱবোধ কৰোঁ আৰু সেইকেইটা আপুনি অন্যান্য কি কাম কৰে অন্যান্য মই পলু উঠা প্ৰডাকশ্যনো কৰোঁ কেতিয়াবা তাৰমানে কঠীয়া যেতিয়া পাওঁ নুনি পলু নিজে মই ঘৰত নকৰোঁ সেইটো আনক দি পেলাই আনৰ ৰখাই লৈ পেলাই মই কৰোঁ তাৰমানে উঠা উপাৰ্জনো কৰোঁ আৰু উঠা নিজে আৰু যিসকলে তাৰমানে মোক কামত লগায় সেইসকল মানুহেও কেতিয়াবা সহায় কৰে মোক উঠা পৰ্যন্ত উঠা মই এইবোৰ এতিয়া পিয়ৰ মুগা দি টানিছোঁ পিয়ৰ মুগা মানে দুযোৰ আনৰ অৰ্ডাৰ আছে সেইকেইটা কৰিছোঁ আৰু শালত এতিয়া মোৰ শাৰী আছে শাৰী বাহিৰৰ পৰা অৰ্ডাৰ আছে সেইকেইটা মানুহ পিন্ধি কেনেকুৱা লাগিছে নাজানো কিন্তু যিসকলে অৰ্ডাৰ কৰে পিন্ধি মোক ফটো চটো দিয়েগৈ সেইটোতে ভাল লাগে পাৰ্টিত পিন্ধিব লাগে বুলি অৰ্ডাৰ কৰে পাৰ্টি চাৰ্টি পিন্ধি পেলাই পাৰ্টি কৰাৰ ফটো ভিডিঅ' চিডিঅ' দিয়ে সেইকেইটাত বহুত মোৰ ভাল লাগেগৈ আৰু তেতিয়া অকলশৰে থাকিলে এইবোৰ চাই থাকোঁ